উজনি অসমৰ দক্ষিণ যোৰহাটৰ এখন সমন্বয়থলী। ভিন্ন সংস্কৃতিৰ মায়া সভ্যতাৰ জাক জাক জীৱন ৰণুৱাৰ জন্মভূমি, য'ত নাই কোনো বিভেদ, নাই কোনো হিংসা, সৰলতা, মাথো সৰলতা। মৰিয়নি সেউজীয়া অৰণ্যৰ আনন্দমেলা, হুলুঙৰ আৰে আৰে ৰ'দালিৰ লুকা ভাকু, য'ত দুৰ্লভ জীৱনৰ সুলভ সান্নিধ্য। নাৱেৰে ভটিয়ালে দেখা পাবা ভোগদৈ পানীৰ জিলিঙনি, কঢ়িয়াই নিয়া বহু বিচিত্ৰ জীৱনৰ চিৰসেউজ ধুদৰ আলি। সৌ পাহাৰখনে ডালিমিৰ মৰম হাছে ভৈয়া মেয়াদৰে, সংস্কৃতিৰ বাৰে ৰহণীয়াই স্মৃতিৰ সৌত সাজে, চিনাকি ভূমি আমাৰ মৰম।